অপাট হৈ গৈছে মানে লাইফটো কৈছ নহয় সাসপেনশন ডালৰ পিছৰ ফলৰ পৰা অইল লিক হৈ আছে গৈছে ইয়াতে বহুত পানী বইল হৈ গৈ গৈ না তেনে এতিয়া জাগৰ পাইছোই আফটাৰ দ্যাট যাওঁ কিবা কিবি বহুত খেয়াটৰ ওয়ারেন্টি পিৰিয়ডত অমুক নপৰে তমুক নপৰে হেতু কাৰণে সাসপেনশনৰ প্ৰবলেম আছে অইল লিক হৈ আছে কিবা হৈ আছে তেতিয়া হলে এখন সব ভিজিট কৰিব পাৰো ওয়ান এণ্ড অনলি অসমত Hey yo, what's going on everyone? Welcome to another video. Another video. Tomorrow, for welcome, swagat. I'm Jonalo. Today, ekdam mane mood shoot baya hui bolle. Ekdam mane opat hui kuchh mane life to kuchh suna hai. Ei je KTM the low plus mujhe mujhe khosa. Agar mera KTM aur nasilu hai, to best asli. Ei je KTM low plus mujhe avastha baya hui kuchh. Pratham kotha hui kuchh. Gari kono ki leak hui kuchh. Dekhi sana? Yeah. Suspension dalor piso phala pura. Oil leak hui kuchh. Mane yar suspension aur jitu oil seal to hato phati le. ঠিক আছে এফালেও দেখিবলে পাইছা এয়া পানী পৰি আছে ইয়াতে বহুত পানী পৰিলে এই খোপা এই খোপা এই তাতে ৰখাই থৈ দিছিলোঁ গেৰেজত আৰু ইয়াতো এয়া দেখিছা অৱস্থা তাৰোপৰি তোমাৰ যিটো হেৰিটো আছে কি কয় ইয়াৰ যিটো ফিউল লেভেল চেঞ্চৰ ফেইলৰটো দেখাই থাকে এইটো মই অলৰেডি কৈ থৈ দিছোঁ কি অৱস্থা হৈছে কি নাই সেইখিনি মই গম পোৱা নাই আৰু এতিয়া মই KTM শ্ব'ৰুমত ফোন কৰিলোঁ এখন ছিক্স মাইলৰ পৰা লোৱা হৈছিলে ন সেইটো কাৰণে মই তাত ফোন কৰিলোঁ ফোন কৰাৰ পিছত তেওঁলোকে এটা ৰেজলিউশ্যন এটা দিছে মানে চলিউশ্যন এটা দিছে তেওঁলোকে যে তুমি ৱাৰেণ্টি ক্লেইম কৰিব পাৰা কাৰণ গাড়ীখনৰ বয়স হৈছে এঘাৰ মাহ এতিয়ালৈকে এঘাৰ মাহে হৈছে গাড়ীখন তো সেইটো কাৰণে মানে ৱাৰেণ্টি ক্লেইম কৰিব পাৰা বুলি কৈছে তো ভাবিছোঁ ৱাৰেণ্টিটো ক্লেইম কৰি দিম কাৰণ গোটেইখিনি টোটেল মিলাই পেলাই কষ্ট হ'বগৈ 11,000 ছামথিং আৰু মই এই যিমান প্ৰব্লেম আছে গোটেইখিনি ফ্ৰী অফ কষ্ট কৰিম ঠিক আছে তো এঘাৰ মাহ যিহেতু হৈছে গতিকে ফ্ৰী অফ কষ্ট কৰিব পাৰোঁ গতিকে কোনো টেনশ্যন নাই সেইটো কাৰণে মই ফ্ৰী অফ কষ্ট কৰিম বুলি ভাবিছোঁ ঘৰত কোনো নাই মা গ'ল নগাঁও আৰু সেইটো কাৰণে ভাত পানী লাগিছোঁ সেইফালে কুকাৰ হেৰি কৰি থৈ দিছোঁ এইফালে কেৰাহীটো বহাইছোঁ আজি বেঙেনা হেৰি কৰিছোঁ আৰু এইফালে এইবিলাক কৰিছোঁ মানে আজি বেঙেনকৈ ভৰ্তা বনাম বেঙেনৰ যিটো ভৰ্তা হয় ন মানে বেঙেনা ভৰ্তাটো বুলি কয় যে সেইটো বনাম মনত আছে খাম খাই কৰি আজি যামনে নাযাম জানো কাৰণ এতিয়া দুটা বাজিলে ন গতিকে সেইটো মানে ভাবিছোঁ যাওঁ নাযাওঁ কি কৰিম মানে ভাবিয়ে পোৱা নাই মই ৰাতিপুৱা শুই উঠি পেলাই এইটোৱে দেখা পাইছোঁ মানে মোৰ মাথাটো বেয়া হৈ গৈছে লাইক মানে কৈছোঁ নহয় কি কৰিম কি নকৰিম এনেকুৱা হৈ গৈছে বাৰু যি কি নহওক সেইডাল লৈ পেলাই কিবা মানে শনিহে লাগিছে নেকি ঠিক নাই আৰু বাৰু ঠিক আছে একো নাই প্ৰব্লেম দিয়ে যান্ত্ৰিক বস্তু যিহেতু যান্ত্ৰিক বস্তুত এইবিলাক প্ৰব্লেম থাকেই ঠিক আছে এতিয়া ৰাইট নাও বাজিছে কিমান জানো নে দুটা বাজিছে এইটো চোৱা এইটো দুটা দুটা বাজিছে সেইটো কাৰণে ভাবিছোঁ যাওঁ নাযাওঁ ভাবি আছোঁ কি কৰোঁ কি নকৰোঁ নাযাওঁ নেকি আজি চাগে কাইলৈ মানে যাই পেলাই ধুনীয়াকৈ ৰাতিপুৱাতে গৈ পেলাই কামখিনি কৰিব লাগিব দি নেক্সট ডে গুড মৰ্ণিং এভৰিৱান তো ৰাতিপুৱা হ'ল আৰু ৰাতিপুৱা হোৱাৰ পিছত কালি দেখিলা তোমালোকৰ প্ৰব্লেমটো কেনেকুৱা কি আছিলে তো এতিয়া ভাবিছোঁ কি কৰোঁ তো সেইটো কাৰণে মানে চেষ্টা কৰিছোঁ চবফালে ফোন কৰি পেলাই KTM যিটো ডুলাৰ আছে ছিক্স মাইলৰ আৰু আছে তোমাৰ নগাঁওটো আমাৰ আছে ওচৰত এটা তো দুইটাতে কল কৰিছোঁ কল কৰাৰ পিছত সেইবিলাকে ৰেজলিউশ্যন এতিয়ালৈকে একো দিব পৰা হোৱা নাই তথাপি ওলাইছোঁ ক'ত যোৱা যায় আৰু ভিডিঅ' চিডিঅ' পঠাই দিছোঁ তেওঁলোকলৈ কেনেকুৱা কি হৈছে বাইকখনৰ গোটেইখিনি ডিটেইলছ সিহঁতক ভিডিঅ' পঠাই দিছোঁ এতিয়া মই ভাবিছোঁ এইটো ফ্ৰী অফ কষ্ট হ'ব নাই কাৰণ মোৰ বাইকখন আছে ৱাৰেণ্টি পিৰিয়ডত তো লেট মি চি কি হয় কি নহয় যদি ফ্ৰী অফ কষ্ট হয় তেতিয়াহ'লে মই যাতে ফ্ৰী অফ কষ্ট হৈ যাব যিটো প্ৰব্লেম হৈ আছে সেইটো কাৰণে মানে অলপ ওলাই আহিলোঁ গুৱাহাটী যাম আৰু তাত গৈ পেলাই ধুনীয়াকৈ ছাছপেনশ্যনটো ঠিক কৰি লওঁ তাৰ আগতে ইয়াতে কিবা এটা খাই লওঁ এইখন দোকান আমলিঘাটত ৰখিলোঁ এইখিনি হৈছে আমলিঘাট যোৱা আগতে কিবা এটা খাই যাওঁ সেইটো কাৰণে চাহ অৰ্ডাৰ দিছিলোঁ আৰু এইফালে চিকেন দিছিলোঁ সেইটো চিকেন দিবলৈ পাইছা আৰু মানে কৈছোঁ নহয় এইটো কাৰণে আজি ৰখি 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 অৱস্থা কাইলৈ গৈছে 10টা বজাৰ পৰা ৰখিছোঁ আৰু তোৰ কেইটা বজালৈ জানা এতিয়া 2টা বাজিলেহি এটা নহয় 2টা বাজিলেহি 2টা বাজিলে 2টালৈকে ৰখি আছোঁ যেনে তেনে এতিয়া জাগৃত পাইছোঁহি আফটাৰ দেট যাওঁ বনাই কৰি চাই লওঁ কি হ'ব এইটো কেনেকৈ কি হ'ব মানে এইটো কি কৰিম এতিয়া মই ৱাৰেণ্টি ক্লেইম কৰিম কি কৰিম তুমি জানা ফাৰ্ষ্টে KTMত সোমাই চাওঁ যদি কামটো হয় তে KTMতে হ'ব নহ'লে কালি আফটাৰ মাৰ্কিং কিবা এটা কৰিম আৰু মিলাই কৰি আজি লৈ আহিম যেনেকৈ নহওক অলৰেডি বইছ আহি পাই গ'লোঁ কাহিনীটো এনেকুৱা ধৰণৰ হ'ল আমি তাত নগ'লোঁ বহুত কিবা কিবি কৈ আছে মানে শ্ব'ৰুমে মানে কৈছোঁ নহয়
কিবা কিবি বহুত সিহঁতৰ ৱাৰেণ্টি পিৰিয়ডত অমুক নপৰে তমুক নপৰে সেইটো কাৰণে এতিয়া আহি পাৰিলোঁ এনেকুৱা চকেট যাব বনোৱা দোকান এখনত কিমানত হৈ যায় তো চাওঁ নহ'লেও দেখা যাব কি হয় আৰু ইয়াতে দেখিবলৈ পাইছা কি ধুনীয়া ধুনীয়া কাম হয় একদম জে চি বি হেৰিলৈকে হয় জে চি বি পিছফালে যদি চকেট জাম্পা হেৰি কৰিব লাগে ঐ জালি চাই গাড়ী তেতিয়াহ'লে মোৰ বাইকখননো কিয় নহ'ব যি বৰ বৰ স্পিং আছে অ' এই ছেকেণ্ড হেণ্ড লাগিলেও ইয়াৰ পৰা লৈ যাব পাৰিবা মজা টেনশ্যন নাই একদম ইয়াৰ পৰা লৈ গ'লে কম দামতে হ'ব এঘণ্টা কষ্টৰ পিছত যেনে তেনে চকেট যাবাৰটো ওলাইছে আৰু আৰু এতিয়া এইটো বাইকৰ কণ্ডিশ্যন দেখিবলৈ পাইছা এইফালে চকেট যাবাৰ নাই মজা আছে এতিয়া দাদাই কাম কৰিব আৰু আমিও আছোঁ এইখিনিতে কি হয় আৰু এঘণ্টা কষ্ট এডাল ইমানে মানে কমপ্লিকেটেড হ'লেতো আমাৰ কাম হৈছে সি এইফালে ঠিক কৰি আছে আৰু আমি এতিয়া গৈ আছোঁ আমাৰ হেৰি কৰিবলৈ মানে এতিয়া কোনোবা পইচা এটা উলিয়াই লওঁ তাত কেছ চলিব হেৰি নহ'বলৈ সেইটো কাৰণে তাত যাওঁ মজা আছে গৈ পেলাই উলিয়াই লওঁগৈ পইচাটো কোনফালৰ পৰা যাব ভয়ে লাগিছে একদম বিৰাট ভাল লাগিছে চাসপেনশ্যনৰ কাম হৈ আছে হ'ব আৰু একঘণ্টামানৰ ভিতৰত ঘৰ পাই যামগৈ টেনশ্যন ল'ব নালাগে কি আছে কাম সেইফালে ধুনীয়াকৈ তোমালোকৰ যদি তেনেকুৱা কিবা চাসপেনশ্যনৰ প্ৰব্লেম আছে অইল লিক হৈ আছে কিবা হৈ আছে তেতিয়াহ'লে এখন শ্বপ ভিজিট কৰিব পাৰা ওৱান এণ্ড অনলি অসমত অসমত নি ন গুৱাহাটীৰ ভিতৰত ওৱান এণ্ড অনলি এখনেই আছে গুৱাহাটী ওচৰ পাজৰে যদি কোনোবা আছে ৰঙিয়া হওক ইফালে নগাঁও মৰিগাঁও ইয়াত আহিব পাৰা শ্বপখন চাব পাৰা কিমান ডাঙৰ নহয় একচুৱেলি সৰু শ্বপ বাট ধুনীয়া কাম কৰে তো আহিব পাৰা হ'ল গোটেইখিনি কাম ধুনীয়াকৈ ঠিক আছে তো তোমালোকে যদি আহিবলৈ বিচাৰা তেতিয়াহ'লে আহিব পাৰা এইখন শ্বপত ধুনীয়া আছে ইয়াতে গোটেইখিনি তোমালোকৰ কাম হৈ যাব আৰু পাৰিলে বিশেষকৈ তোমালোকে খুলি পেলাই লৈ আহিবা হা চকেট যাবাৰটো যদি খুলি লৈ আহা তেতিয়াহ'লে কমত পৰিব ইয়াৰ প্ৰাইচটো গৈ আছে কিমান ল'লে প্ৰাইচ 1500 টকা 1700 কৈছিলো 1500 দিলোঁ 1500 টকা হৈ গৈছে ঠিক আছে তেওঁ 1100 আজিৰ পৰা দুদিনমানৰ আগতে কৰি লৈ গৈছিলে মই 1700 টকা ল'লে খুলি মেলি এইবিলাক চব দি 1500 টকা এটা দিলোঁ এটা খুৰাই ক'ব এড্ৰেছটো ক'ত আছে সেইটো আপোনাৰ আদাবাৰী তিনিআলি বৰিপাৰা হয় দোকানটোৰ নাম জয় গুৰু আপোনাৰ দোকানটো আপোনাৰ হেৰি এম পি জলবাৰ সন্মুখত আপোনাৰ এইফালে আপোনাৰ লেফ্ট কৰিলে ৰাইট কৰিলে গুৱাহাটীৰ পৰা আহিলে আপোনাৰ ৰাইট আপোনাৰ আমিনগাঁৱৰ পৰা আহে লেফ্ট এম পি জলবাৰ তোমালোকে আহি পাৰা ধুনীয়াকৈ আহি কৰি ধুনীয়াকৈ ইয়াত হেৰিটো কৰি যাব পাৰা মোৰ এতিয়া বাইক পূৰা ঠিক হৈ গৈছে ইয়াত দেখিবলৈ পাইছা পূৰা মজা আছে ঠিক আছে বাইক পূৰা মজা আছে হৈ গৈছে আৰু ইয়াত চকত যাবলৈ লাগি গ'ল মজা আছে তো তোমালোকে আহিবা আহি লৈ পেলাই ইয়াতে আহিব পাৰিবা এইফালে আছে এক্সিছ বেংক এটা এক্সিছ বেংকত ধুনীয়াকৈ তাৰ ফ্ৰণ্টতে আছে দাদাৰ এইখন দোকান ঠিক আছে জয় গুৰু ইয়াতে লিখা হৈ আছে ঠিক আছে তো আহিবা ধুনীয়াকৈ আহি পেলাই ধুনীয়াকৈ এইটো কণ্টেক্ট নম্বৰ মই দি দিম এইখন কাৰ্ড চাই লোৱা কণ্টেক্ট নম্বৰ যদি বিচাৰিব পাৰা এইটো এইখন কাৰ্ড হা এইখন অ'কে স্ক্ৰীনশ্বট মাৰি ল'বা তোমালোকে আৰু মাৰি লৈ পেলাই দাদাক এটা ফোন কৰিব পাৰা 3 hours later অল এটো বইজ আহি পাই গ'লোঁ 12:13 হ'ল এতিয়া 12:14 গৈছিলোঁ কিমান হ'ল 12:15 হ'ল অ'কে 12:15 বাজিলে আৰু ঘৰ আহি পাই গ'লোঁ ঠিক আছে তো তোমালোকক এইখিনিতে এটা কথা কওঁ তোমালোকৰ যদি তেনেকুৱা চাসপেনশ্যন ভাঙিছে চাসপেনশ্যনৰ পৰা যদি ভাঙাটো নহয় দেই ভাঙিলে নহ'ব আৰু এইবিয়াৰ ঠিক আছে তোমালোক চৰ্দি হৈ গৈছে একদম তোমালোকৰ যদি চাসপেনশ্যনৰ পৰা তেনেকুৱা অইল লিক হৈ আছে বা চাসপেনশ্যনৰ পৰা তেনেকৈ কিবা এনেকৈ পানী পৰি থাকে যে তো তেনেকুৱা মোৰ নিচিনা যদি কণ্ডিশ্যন হৈছে তোমালোকৰ তেতিয়াহ'লে তোমালোকে ডিলাৰত গৈ পেলাই যদি তোমালোকে কৰিবলৈ যোৱা মই ডিলাৰত সুধিলোঁ ডিলাৰত ক'লে যে তোমাৰ প্ৰায় 6000-7000 লাগি যাব ঠিক আছে তো 6000-7000 লো মানে হেৰি কৰাতকৈ তাতকৈ বনাই লোৱাটো বেছি ভাল হ'ব আৰু মই মানে মোৰ বাইকখন যিহেতু ৱাৰেণ্টি পিৰিয়ডত আছে ন গতিকে সুধিলোঁ ৱাৰেণ্টি পিৰিয়ডত কেনেকুৱা কি গোটেইখিনি মাতটো ভাঙি আছে ন
ওয়ারেন্টি পিরিয়ডৰ কথাটো খুঠিলো বহুত টার্মস এন্ড কন্ডিশন মানে কৈছো না বাইকখনত এক্সট্রা অর্ডিনারি কিবা লগাব নোৱাৰিব হে কৰিব নোৱাৰিব বহুত টার্মস এন্ড কন্ডিশন তেওঁলোকৰ তো এটো কাৰণে মই ভাবিলো দে ঠিক আছে বেলেগ এক্সটার্নেল উপায় কি আছে এক্সটার্নেল উপায় এটো ওলালে বাহিৰত গৈ পেলাই তোমালোকে সাসপেনশনডাল ঠিক কৰিব পাৰা অকে তাতে তোমাৰ ঠিক কৰিবলৈ হলে তোমালোকৰ 1500 পা 1700 টকা মান ল'ব অলরেডি মই কৈছো মোৰ তোমাৰ ল'লে 1500 টকা ঠিক আছে তো তাতে মজা সাসপেনশনডাল ঠিক কৰি দিবা কত তোমাৰ 6000-7000 টকা কত তোমাৰ 1500 টকা তো ধুনীয়াকৈ ঠিক কৰি পাৰিবা আৰু তেওঁ 6 মাহৰ ওয়ারেন্টিও দিব নট অনলি তেওঁ আৰু যদি তোমালোকৰ চিনাকি আছে তেতিয়াহ'লে তাত গৈ পেলাই তোমালোকে কৰিব পাৰা অ'কে তো কোনো ধৰণৰ টেনশ্যন নাই এই বস্তুটো নকৰে বহুতত নকৰে আৰু যদি তোমালোকে ডিলাৰ যোৱা তেতিয়াহ'লে ডিলাৰৰ মানুহেতো ক'বই যে কোনো পধ্যে আমি নকৰোঁ বুলি অ'কে তো তেতিয়াহ'লে তোমালোকে ধুনীয়াকৈ তাত গৈ পেলাই কৰি ল'ব পাৰা অ'কে তেতিয়াহ'লে তোমালোকে এতিয়ালৈকে যদি ভিডিঅ'টো চাইছিল তেতিয়াহ'লে লাইক এটা কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু আমাৰ কাৰণে মোক ব্লগ আহি থাকিব আগন্তুক আৰু ছাবস্ক্ৰাইব লাগে 10K হ'ব লাগে তো বছৰ 10K নহ'লে কেনেকৈ কৰে ঠিক আছে 10Kটো হ'ব লাগে আৰু ধামাকা ব্লগ দি আছোঁ ডেইলি ব্লগিং পাই থাকিবা মাজতে দুদিনমান গৈছে ঠিক আছে সপ্তাহটোত মই প্ৰায় চালোঁ গোটেইকেইদিন কৰি পেলাই বাট মানে পচিবল ইমান এটা নহয়গৈ হা তো সেইটো কাৰণে সপ্তাহটোত 4-5টা ব্লগ পাই যাবা 7 দিন এসপ্তাহ হয় যিহেতু তো 5টা ব্লগ তোমালোকে পাই যাবা দে ঠিক আছে ডেইলি মানে ইণ্টাৰডে এদিনৰ মাজত অ'কে এনেকুৱাকৈ পাই যাবা তোমালোকে ঠিক আছে যদি এতিয়ালৈকে ভিডিঅ'টো চাইছিলা লাইক এটা কৰি দিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু লগতে লগৰবিলাকৰ লগত শ্বেয়াৰ কৰিবা ঠিক আছে আৰু আমাৰ স্পেচিয়েলি মৰিগাঁৱৰ পৰা চাৰিহেবিলাক অকণমান সহায় সহযোগিতা লাগে ডেইলি লগ পাই থাকোঁ ভাই ভাই তোমালোকে আৰু কি আৰু তো ঠিক আছে তোমালোকে আশা কৰোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা ধামাকা মটৰ ব্লগিং পাবা হেৰি পাবা গোটেইখিনি একদম ধামাকা আৰু যদি কাৰোবাক হেল্প লাগে কিবা তেতিয়াহ'লে মই সদায় আছোঁ তোমালোকে টেনশ্যন ল'ব নালাগে অ'কে যিহেতু মই 2000 ছাবস্ক্ৰাইবাৰ কম হ'ব পাৰে বাট নলেজটো বহুতখিনি আছে মোৰ ইউটিউবৰ ৰিলেটেড বস্তুৰ ওপৰত কাৰণ মই 2016 এইটো চেনেল বনোৱা তো অলমষ্ট 2018 পৰা কাম কৰি থকা তাৰ মাজত এটা ভিডিঅ' ভাইৰেল গৈছে ভিডিঅ'টো হৈছে তোমাৰ অলমষ্ট 1,00,000 এটা ওচৰা মানে ড্ৰেগ ৰেচ এটা কৰিছিলোঁ 1,00,000 ওপৰ মানে চুইছে আৰু এটা আগৰ মোৰ এটা চেনেল আছিলে সেইটো বিষয়ে বাৰু পাতিম কথা পিছত 1,31,000 মানৰ চেনেল এটা আছিলে আগতে মোৰ চেনেল এটা আছিলে 1,31,000 মানৰ তো সেইটো ডেড হৈ যোৱাৰ পিছত এইটো চেনেলত মই বেছিকৈ লাগিলোঁ সেইটো চেনেল থকাৰ কাৰণে মই এইটো চেনেলত নালাগিলোঁ এইটো কাৰণে ৰিচটো এতিয়া বৰ্তমান ডাউন হৈ আছে ঠিক আছে তো টেনশ্যন ল'বলগীয়া একো নাই হ'ব ডেইলি কণ্টেণ্ট দি থাকিলে ৰিচটো আকৌ এবাৰ আহি যাব যিমান দূৰ মই এলগৰিথমটো বুজি পাওঁ ইউটিউবৰ ইমান দিনৰ পৰা তো সেইটোৱে ডেইলি কণ্টেণ্ট যদি পৰি থাকে তেতিয়াহ'লে চেনেলৰ ৰিচটো অভিয়াছলি আহিব তো কষ্ট কৰি আছোঁ তোমালোকেও মোৰ কষ্টত অকণমান ছাপৰ্ট কৰিলে ভাল পাম অ'কে তো কৰি দিবা ছাবস্ক্ৰাইবটো কৰি দিবা যদি কণ্টেণ্টবিলাক ভাল পাই আছা তেতিয়াহ'লে নিশ্চয় কৰিবা বুলি আশা থাকিল ঠিক আছে আজিলৈ এৰিছোঁ আগতে ভিডিঅ' লগ পোৱাৰ পিছত তোমালোকৰ পৰা আঁতৰিছোঁ বাই বাই এতিয়া যিহেতু 12 বাজিলে 12:30 বাজিলে তো ঠিক আছে তো বাই বাই বি ছেফ এণ্ড ৰাইড ছেফ বেবি বাই বাই